পূজা মন্ত্ৰ নাজানো কিঞ্চিত এতেকে পৰমেশ্বৰ দাসৰ চৰণৰ আমাৰ গতি সাধি উচিত হে প্ৰভু আমি বহুতো সংকটত পৰিছোঁ আমি ৰাইজে প্ৰভু কাকতি কৰিছোঁ তোমাৰ চৰণত প্ৰভু মানুহঘৰক ল'ৰা ছোৱালীকেইটাক তুমি ৰক্ষা কৰা প্ৰভুৰি ৰা নদীটোৰ বেছি নাছিল পানী আগতে এতিয়া তাৰমানে গৰা খহি খহি গোটেইখিনি শেষ হৈ দিয়াল মই বন্ধন গোটৰ পৰা এক লাখ টকা লোন লৈছিলোঁ লৈ ঘৰটোত পিন কাটিছিলোঁ পষ্টখিনিও বনাইছিলোঁ ভাবিছোঁ ল'ৰা দুটা আছে ঘৰটো ভালকৈ বনাই ল'ম কিন্তু গোটেই খহি লৈ দিয়াল মই প'ষ্টখিনিও আধাতে ভাঙি শেষ কৰি দিলোঁ এতিয়া চালি বান্ধি আছোঁ এইবাৰ মোৰ এইখিনিও শেষ হ'ব লাগিলে মই যাম গ'ল মোৰতো ক'তো মাটি নাই গতিকে মোক বিধায়কজনে যিখিনি জানি বুজি কথাখিনি মোৰ শুনিছে সেইখিনি সহায় কৰি যাতে মই সেয়াই বহুত সুখী হ'ম নৈখন আমাৰ কলহী নৈ আমাৰ মাকালি গাঁৱৰ মাজেদিয়ে গৈছে নৈখন আজি আমাৰ মাকালি গাঁৱত যিটো এই নৈখনে যিটো মানে হাৰাশাস্তি কৰি আছে আমি বিৰাট মানে ক্ষতিসাধন হৈ আছোঁ আৰু আল্টিমেটলি এই নৈখনত যদি আমাক অসম চৰকাৰে ব্যৱস্থা নলয় আমাৰ এই মানুহখিনি গোটেই আমি বিপদত পৰিম আৰু আল্টিমেটলি এই যে এইজন মানুহজন এই এখেতৰ ঘৰ এইটো এই নৈটোৰ কাৰণতে তেওঁ বসবাস কৰে তেওঁৰ ক্ষতি যিটো হৈছে আপোনাৰ এই আজিকালিৰ ভিতৰত তেওঁ ইয়াৰ পৰা দৌৰিব লাগিব এইটো হাৰত তেওঁক মানে খহনিয়ে খহেনি আছে সেইকাৰণে মই কৈছোঁ আমাৰ জলসন বিভাগৰ মন্ত্ৰী পি জি হাজৰিকাদেৱক ধৈ মানে অনুৰোধ জনাইছোঁ তেখেত আহি আমাৰ এই নদীখন বা এই স্কুলখন ওচৰতে স্কুলখন আছে এবাৰ পৰিদৰ্শন কৰি গ'লে আমি নথে আনন্দিত হ'ম আৰু আপোনাৰ এই আমাৰ যি অঞ্চলত মানুহখিনি আছে আমি মাকালি গাঁৱত এছ চি আছে আপোনাৰ জেনেৰেল আছে সেইফালেও এছ চি এইফালেও এছ চি এই মানুহখিনিও আমাৰ বিৰাট দুখীয়া মানুহ কিবা কৰি হাজিৰা কৰি খাই আছে এইবিলাকৰ এই চিন্তাৰে তেওঁলোক মানে চব মানে নিথুৰা হৈ গৈছে সেইকাৰণে আমি অসম চৰকাৰক টানি অনুৰোধ জনাইছোঁ একেবাৰে মানে বিনম্ৰতাই অনুৰোধ জনাইছোঁ তেওঁলোক আহি আমাৰ এই নদীখন পৰিদৰ্শন কৰি আমাক সু ব্যৱস্থা কৰি দিয়ে যেন ছাত জ্বলাই আমি উপায়বিহীন আমি উপায়বিহীন সেইকাৰণে আমি ধূপ চাতি জ্বলাই ঈশ্বৰৰ ওচৰতে প্ৰাৰ্থনা কৰিছোঁ ভগৱানে যদি ৰক্ষা কৰে তেনেহ'লে ৰক্ষা পাম আমি কিন্তু আমি সকলোকে সুধিছোঁ সকলোকে কৈছোঁ হেমন্ত মামাক কৈছোঁ আৰু ফ্ৰিজ ফ্ৰিজ হাজৰিকা ছাৰকো আমি জনাইছোঁ আৰু কথাটোত মই বিশেষ সেনেকৈ নাজানো কিন্তু আমাৰ বিধায়কখিনি গোটেইখিনিকে আমি জনাইছোঁ তেওঁলোকে আহি ৰিকিবুদ্দিন ছাৰ ইত্যাদি সকলো আহি আমাৰ ওচৰত চাই চাই গৈছে আমাৰ লগত আহে আমাৰ লগত তেওঁলোকে নিয়োগ কৰে কিন্তু আমাৰ কথা তেওঁলোকে নুশুনে আৰু আহি গুচি যায় পাছত তেওঁলোকে আমাৰ কথা পাহৰি যায় কিয় কিয় পাহৰে আমিতো পাহৰা নাই আমিতো নাপাহৰোঁ গতিকে আমাৰ কথা তেওঁলোকে ভাবিব নালাগে এই নদীখনৰ কথা সং মানে তৎক্ষণাত নদীখনৰ কথা চিন্তা কৰিব লাগে ইয়াতে এখন দলং লাগে ইয়াতে এখন দলং লাগে স্কুলখনৰ সুৰক্ষা লাগে ৰাস্তাটো লাগে আৰু লগতে এই মানুহঘৰৰ সুৰক্ষা লাগে মানুহঘৰৰ এই নদীটোৰ কাণখন বান্ধি তেওঁলোকে যাতে ৰক্ষা কৰে তাৰ কাৰণে আমি ভগৱানৰ ওচৰতো প্ৰাৰ্থনা আৰু তেখেতৰ ওচৰতো আমি কঠোৰ প্ৰাৰ্থনা জনাইছোঁ তেখেতসকলে গোটেইখিনি লগ লাগি যে চাহ চিতা কৰি আমাক ৰক্ষণাবেক্ষণা দিয়ে